নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আপোনালোকে ৰঙালী বিহু চেল ডে 3 পাব গৈ আছে আৰু ধুনীয়া ধুনীয়া কালেকশ্যন যিখিনি আপোনালোকে বিয়াতো পিন্ধিব পাৰিব আৰু বিহুত গিফ্ট কৰিব পৰা খুব ধুনীয়া কালেকশ্যন। যিসকলে অনলাইন পাৰ্চেছ কৰিব বিচাৰিছে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। প্ৰডাক্টটো এভেইলেবল হ'লে আপোনালোকে অনলাইন পে'মেণ্ট কৰি পাৰ্চেছ কৰিব পাৰিব, কেছ অন ডেলিভাৰী নহ'ব। আৰু যিসকলে অফলাইন ল'ব বিচাৰে আপোনালোকে মংগলদৈ শ্বপত আহিব লাগিব। মোৰ শ্বপখন আছে মংগলদৈ LN বিন ৰোড আৰু নতুন যিখন খাদিমছ আছে খাদিমছৰ ওচৰত। আৰু যিসকলে জ্ঞানজ্যোতি হৈ আহে তেওঁলোকে SRT ফাইনেলিং পাৰ হৈ আহিব লাগিব। জ্ঞানজ্যোতি পাৰ হৈ আছাম অপ্টিকেলৰ ওচৰত আৰু মোৰ দোকানৰ ফ্ৰণ্টত এটা ইউকো বেংকৰ ATM আছে। ল'ব বিচাৰিছে মংগলদৈ শ্বপত আহি লৈ ল'ব পাৰিব। যিটো অফাৰ আৰু চেল চলি আছে সোনকালে আপোনালোকে বুকিংসমূহ কৰি ল'ব। এইটো দেখুৱাব ওলাইছোঁ যিটো আপোনালোকৰ মষ্ট ডিমাণ্ডিং কালেকশ্যন হয় আৰু মষ্ট ডিমাণ্ডিং কালেকশ্যনবোৰ বেছি সময় নাথাকে। এইটো কালেকশ্যন এটা খুব ধুনীয়া হেভি ব্ৰাইডেল ৰাণীহাৰ হয়, জোনবেৰী ডিজাইনত আছে, ওপৰত খেনৰ ডিজাইন কৰা আছে আৰু দেখিছেনে পুৰা ধুনীয়া ডাবল বিটছত আছে, ডাবল এনেকৈ বিটছ কৰা আছে। বেক চাইডে টাৰ্চেল পাই যাব আৰু এইডাল চাওক মই আপোনালোকক গাত লগাই কিনে দেখুৱাইছোঁ কিমানখিনি লং হয়। আপোনালোকে ইয়াতকৈ লংকৈ পিন্ধিব ইচ্ছা কৰিলে পিন্ধিব পাৰিব। ইয়াৰ লগত ইয়েৰিংছ থাকিব, হেংগিং ইয়েৰিংছ থাকিব। এইটো চাওক মই দেখুৱাই দিছোঁ, এইযোৰ হেংগিং ইয়েৰিংছ হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। 750 ৰুপিছতে ল'ব পাৰিব, 750 টকাত ল'ব পাৰিব। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব যিসকলে বিচাৰি আছিলে। আপোনালোকক এই ডিজাইনটো দেখুৱাইছোঁ, মাত্ৰ এয়া 10 পিচ আহিছে। চেম ডিজাইনত 10 পিচ বুকিং কৰিব পাৰিম, তাতকৈ বেছি দিব নোৱাৰিম কাৰণ লিমিটেড পিচ হয়। যিসকলে একদম বেছি বিচাৰি আছিলে এইটো ল'ব পাৰিব। আৰু চেম ডিজাইনতে আৰু এটা দেখুৱাইছোঁ, এইটো ডিজাইন চেম হয়, কালাৰ ইয়াতে ৰেড গ্ৰীনৰ ওপৰত ৰেড আছিলে, এইটো ৰেডৰ ওপৰত গ্ৰীণ কালাৰ আছে। ইয়েৰিং চেম থাকিব, প্ৰাইচো চেম হয়, 750 ৰুপিছত ল'ব পাৰিব। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। খুব ধুনীয়া গ্লাছ বিটছৰ কাম কৰা আছে, অনলি 750 ৰুপিছত ল'ব পাৰিব। স্ক্ৰীনশ্বট লৈ সোনকালে বুক কৰিব। বিৰাট ধুনীয়া কালেকশ্যন হয় আৰু ইমান বেছি ডিমাণ্ড হয় এই কালেকশ্যনটো। আপোনালোকে অফাৰ মূল্য ল'বলৈ হ'লে সোনকালে বুক কৰি ল'ব। নেক্সট কালেকশ্যন দেখুৱাব ওলাইছোঁ। নেক্সট কালেকশ্যনটো দেখুৱাব ওলাইছোঁ, চিম্পুলত খুব মৰম লগা এটা ডিজাইন আহিছে। এইটো চাওক, এটা ডুগডুগি ডিজাইন হয়। যিসকলে চিম্পল পিন্ধি ভাল পায় এইটো এটা বহুত বেছি ধুনীয়া এটা কালেকশ্যন হ'ব। এইটো ডুগডুগিটো থাকিব, এনেকৈ বিটছৰ কাম কৰা আছে। বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। ইয়েৰিংছৰ চাকচোন বহুত বেছি মৰম লগা এযোৰ ইয়েৰিংছ হয়। এনেকৈ ফ্লাৱাৰ ডিজাইনটো কৰা আছে, তলত ডুগডুগিৰ লটকন দিয়া গৈছে। এয়া ডুগডুগিৰ লটকন দিয়া গৈছে। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়েৰিংছটো মই ওচৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ যাতে ভালদৰে বুজি পায়। এইযোৰ হৈছে ইয়েৰিংযোৰ, বৰ ধুনীয়া এটা ফ্লাৱাৰ ডিজাইন কৰা আছে। তাৰ তলত দুটা এনেকৈ ডুগডুগি লটকন দিয়া গৈছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচ আহিব মাত্ৰ 320 টকা, 320 ৰুপিছত ল'ব পাৰিব। গ্ৰীণটো ভাল লাগিলে গ্ৰীণটো স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ কালাৰ অপশ্যন আছে, অনলি 320 ৰুপিছত ধুনীয়া এটা কালেকশ্যন পাই আছে। বিহু স্পেচিয়েল বিৰাট ধুনীয়া কালেকশ্যন হয়। ইয়াৰ কালাৰ অপশ্যন আছে। নেক্সট কালাৰটো দেখুৱাইছোঁ। নেক্সট কালাৰটো আহিব, এইটো গ্ৰীণ কালাৰ ব্লু কালাৰত আছে। ইয়েৰিংছৰ ডিজাইন চেম থাকিব। এটা ইয়েৰিংছ এটা কালাৰত মই দেখুৱাইছোঁ, বাকী ডিজাইন চেম থাকিব। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। 320 ৰুপিছত ল'ব পাৰিব। আৰু বিশেষকৈ ইয়েৰিংছৰ ডিজাইনটোৰ কাৰণে বহুত বেছি ধুনীয়া লগা, বহুত এটা ষ্টেণ্ডাৰ্ড কালেকশ্যন দিছে। আপোনালোকে ভিডিঅ'ত দেখাতকৈ ৰিয়েলত বেছি ধুনীয়া পাব। আৰু সৰু এটা ডুগডুগি হয়। বেক চাইডটো আপোনালোকে চাই লওক, কোৱালিটিটো তেতিয়া ভালদৰে বুজি পাব। এইটো হৈছে ডুগডুগি ডিজাইনটো। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। 320 ৰুপিছত লাভ কৰি আছে। ধুনীয়া এটা ফ্লাৱাৰ ডিজাইন আছে, তাৰ তলত ডুগডুগি কেইটা দিয়া গৈছে। 320 ৰুপিছতে লাভ কৰি আছে। নেক্সট কালাৰটো চাওক, এইটো হোৱাইট কালাৰত দিয়া গৈছে। এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। বহুতেই মৰম লগা পাৰ্লৰ ওপৰ আছে, তলত হোৱাইট ডিজাইনটো কৰা আছে। 320 ৰুপিছত এই ধুনীয়া ইউনিক ডিজাইন এটা পাই আছে। আৰু এটা ডিজাইন কালাৰটো চাই লওক, খুব মৰম লগা ৰেড কালাৰত আছে। ৰেডত ভাল লাগিলে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব। 320 ৰুপিছত ল'ব পাৰিব। ফ্লাৱাৰ ডিজাইনটোৰ তলত ধুনীয়াকৈ ডুগডুগি ডিজাইনটো কৰা গৈছে। এইটো আহিব পাৰ্পল কালাৰত। পাৰ্পলটো ভাল লাগিলে পাৰ্পলটো স্ক্ৰীনশ্বট লৈ ল'ব। খুব মৰম লগা এটা কালেকশ্যন, অনলি 320 ৰুপিছত লাভ কৰি আছে। বেক চাইড আৰু ফ্ৰণ্ট চাইড, বেক চাইড ফ্ৰণ্ট চাইড দুটাই দেখুৱাইছোঁ যাতে আপোনালোকে কোৱালিটিটো ধৰিব পাৰে। অনলি 320 ৰুপিছত লাভ কৰি আছে। অনলি 320 ৰুপিছত এটা ইউনিক ধুনীয়া কালেকশ্যন। পিন্ধিব বিচাৰিলে জল্দি স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। নেক্সট দেখুৱাইছোঁ, বৰ মৰম লগা এটা জাপি হয়। জাপি এইটো ডিজাইন চাওক, যিসকলে সৰু জাপি ভাল পায় তেওঁলোকে লৈ ল'ব পাৰিব। আৰু বিহুত যদি আপোনালোকে মাহঁতক গিফ্ট কৰিব খুজিছে এইটো এটা বৰ ধুনীয়া পাৰফেক্ট কালেকশ্যন হ'ব। এইটো চাই লওক, খুব ধুনীয়া এনেকৈ বিটছৰ কাম কৰা আছে।
ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব সৰু বিট যিসকলে বিচাৰে তেওঁলোকে এইটো লৈ ল'ব পাৰিব 400 ৰুপিছত দিয়া গৈছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বিৰাট ভাল কোৱালিটি হয় আপোনালোকে মাত্ৰ 400 টকাত লাভ কৰিব বেক সাইডটো এনেকুৱা হ'ব অনলি 400 ৰুপিছত লাভ কৰি আছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব অনলি 400 ৰুপিছত খুব ধুনীয়া এটা কালেকশ্যন পাব নেক্সট যেটো কালেকশ্যন দেখুৱাব ওলাইছে আপোনালোকে বহুত বেছি ভাল পাব একদম নতুন অহা ডিজাইন হয় সেইকাৰণে দেৰি নকৰিব সোনকালে বুক কৰি ল'ব বস্তুটো মই দেখুৱাইছো খুলি কেনে কি হয় কালেকশ্যনটো আপোনালোকক খুলি দেখুৱাইছো আপোনালোকৰ ৰিকুৱেষ্টত বনাই আনিছো এইটো দেখিছেনে বিৰাট ধুনীয়া এটা কাচি জুন ডিজাইন হয় আৰু ভিতৰ ফালে ডিজাইন কৰা আছে যিসকলে গোল্ডেন মনিত জুনবিৰি বিচাৰি আছিলে এইটো আপোনালোকে একেবাৰে দেৰি নকৰিব সোনকালে বুক কৰি ল'ব দুটা পোৱালমনি থাকিব ইয়াৰিংছ থাকিব এইযোৰ ইয়াৰিংছ থাকিব এইযোৰ বেক সাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এইটো মূল্য আহিব বিহু সেলত তাতেটো অফাৰ প্ৰাইস পাবই ৰিজনেবল প্ৰাইসটো থাকেই সদায় অফাৰ প্ৰাইস বিহু সেলত আপোনালোকে লাভ কৰি আছে অনলি 599 খুব ধুনীয়া এটা গোল্ডেন জুনবিৰি হয় অনলি 599 ত লাভ কৰি আছে স্ক্ৰীনশ্বট লৈ ল'ব যি দুটা পোৱালমনি আছে পোৱালমনিৰ কালাৰ কেইটা বেলেগ হ'ব বাকিখিনি সেম ডিজাইন সেম কালাৰ থাকিব এইটো মই গ্ৰীন কালাৰ দেখুৱাইছো গ্ৰীনটো ভাল লাগিলে গ্ৰীনটো স্ক্ৰীনশ্বট লৈ ল'ব গ্ৰীনটো ভাল লাগিলে গ্ৰীন কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট কালাৰটো দেখুৱাব ওলাইছো ৰেডটো যিটো কালাৰে আপোনালোকে ভাল লাগে ৰেডটো ভাল লাগিলে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব যিহেতু আপোনালোকে বুকিঙত সোনকালে কৰি ল'ব কোনটো আপোনালোকে বেছি ভাল পাইছে কাৰণ ষ্টকবোৰ সোনকালে শেষ হৈ সেল চলি আছে বিহু সেলত 599 পাব এইটো ৰেড কালাৰ আছে খুব ধুনীয়া কালেকশ্যন হয় মই যেহেতু নিজে জুৱেলাৰীৰ লগত থাকো কিন্তু কিছুমান প্ৰডাক্ট আহে মোৰ নিজৰে ইমান বেছি ভাল লাগি যায় এইটো ব্ল্যাক কালাৰত আছে ভাল লাগিলে এইটো ব্ল্যাক কালাৰটো লৈ ল'ব আৰু ধুনীয়া গোল্ডেন মনিৰ কাম কৰা আছে ডিজাইনটো বহুত বেছি ধুনীয়া অনলি 599 ত ল'ব পাৰিব মাত্ৰ 599 ত বিহু সেল দিয়া আছে কালাৰ অপচন গোটেইকেইটাই দেখুৱাইছো যিটো কালাৰে ভাল লাগে সেইটো কালাৰে স্ক্ৰীনশ্বট লৈ ল'ব এইটো ব্লু কালাৰ আছে 599 ত ল'ব পাৰিব অনলি 599 ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছআপত মেছেজ কৰিব নেক্সট কালাৰটো দেখুৱাইছো এইটো পিংক কালাৰত আছে পিংকটো ছোৱালীসকলৰ কাৰণেতো খুব ভাল লগা এটা কালাৰ হয় 599 ত ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব একদম লিমিটেড পিস সোনকালে বুক কৰিব আৰু দেৰি নকৰিব পাৰ্পল কালাৰত আৰু আপোনালোকৰ ৰিকুৱেষ্টতে বনাই আনিছো যাতে আপোনালোকে ৰিজনেবল প্ৰাইস এটাত এনেকুৱা কালেকশ্যন পিন্ধিব পাৰে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 599 হয় তো দেখুৱাইছো এইটো হ'ব হোৱাইট বিটছত আছে হোৱাইট বলমনি দিয়া গৈছে এইটো সেম প্ৰাইসৰ 599 ত ল'ব পাৰিব হোৱাইটত যিসকলে বিচাৰি আছিল আপোনালোকে স্ক্ৰীনশ্বট ল'ব ইয়াতে গোল্ডেন মনিটো দিয়া নাই ইয়াৰে লুকটো অলপ বেলেগ হ'বৰ কাৰণে হোৱাইটত দিয়া গৈছে হোৱাইট পাৰ মনি ইউজ কৰা গৈছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব সেম প্ৰাইস 599 বেক সাইডে টাৰ্চেল পাই যাব একদম এটা কম প্ৰাইসত খুব ধুনীয়া প্ৰডাক্ট এটা দিবৰ কাৰণে চেষ্টা কৰিছো আপোনালোকে সোনকালে মাত্ৰ বুক কৰি ল'ব এতিয়া দেখুৱাইছো বিহুত গিফট কৰিব পৰা গলপটা সেট হয় ষ্টনৰ কালেকশ্যন থাকিব বেক সাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিব পাৰিব এইটো ডিজাইনটো থাকিব ব্লু ষ্টনৰ কাম কৰা থাকিব ইয়াৰিংছ থাকিব মাত্ৰ 280 ৰুপিছত দিয়া গৈছে ব্লু ষ্টনৰে আৰু এটা ধুনীয়া সেট দেখুৱাইছো এইটো 300 ত ল'ব পাৰিব 300 ত ল'ব পাৰিব বেক সাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব আৰু এটা গলপটা দেখুৱাইছো 200 ত ল'ব পাৰিব এনেকৈ ষ্টাৰ ফুলৰ ডিজাইন কৰা আছে মাত্ৰ 200 ত ল'ব পাৰিব বিহু সেলত দিয়া গৈছে অনলি 200 এইটো এটা ডিজাইন হয় 200 ত ল'ব পাৰিব 200 টকাতে লাভ কৰি আছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 200 টকাত বিহু আপোনাক গিফট কৰিব বিচাৰিলে এইবোৰ কালেকশ্যন লৈ ল'ব পাৰিব আৰু এটা প্ৰডাক্ট দেখুৱাইছো অনলি 200 ত ল'ব পাৰিব এইটো ইয়াৰিংজৰ এনেকৈ তিনিখিলা পাতৰ তলত দুগদুগি ডিজাইন কৰা আছে বেক সাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে অনলি 200 ৰুপিছত লাভ কৰি আছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট আপুনি বিহুৰ অফাৰ দিব গৈ আছো ধমাকা এটা অফাৰ দিব গৈ আছো এই চাওক মুঠি খাৰুৰ ওপৰত দিব গৈ আছো যিটো পাঁচটা খিলিখাৰ মুঠি খাৰু এনেকৈ মুঠি খাৰু থাকিব সাইজ আপোনালোকে পাব 2.0 2.2 2.4 তিনিটা সাইজ পাব আৰু যিসকলে 2.62 তো স্ক্ৰু খুলি পিন্ধে তেওঁলোকে 2.6 লৈ 2.4 টো পিন্ধিব পাৰিব মাত্ৰ আপোনালোকে জনাই দিব যদি বহুত বেছি শকত নহয় তেতিয়া হলে স্ক্ৰু খুলি 2.4 টো 2.6 সকলে পিন্ধিব পাৰিব আপোনালোকে লাভ কৰি আছে জোৰা মাত্ৰ 399 ধুনীয়া এনেকৈ বক্সৰ সৈতে থাকিব 399 জোৰাত আপোনালোকে মুঠি খাৰু পাই আছে 2.0 2.2 আৰু 2.4 সকলে বুক কৰিব পাৰিব এই পাঁচটা খিলিখাৰ মুঠি খাৰু অনলি জোৰা 399 ত লাভ কৰি আছে সোনকালে বুক কৰি ল'ব 399 ত মুঠি খাৰু জোৰা পাই আছে বুক কৰি ল'ব সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব নেক্সট বিহু সেলৰ অফাৰটো দিব গৈ আছো এয়া
খোলা বলৰ বলমণি আৰু এনেকৈ গোল্ডেন মণিৰ কাম কৰা থাকিব ওপৰত এটা পুৰা হেভি কালেকশ্যন হয় ইয়াৰিংছ দেখিছেনে ডাবল লেয়াৰত আছে বেক চাইডত টাৰ্চেল পাই যাব এইটো একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ খুব ধুনীয়া এটা পুৰা হেভি কালেকশ্যন আজি আপোনালোকে লাভ কৰি আছে মাত্ৰ 720 720 টকাতে লাভ কৰি আছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত সোনকালে মেছেজ কৰিব 720 ৰুপিছত বিহু চেলত পাই আছে অনলি 720 স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বৰ্তমান কালাৰ ৰেডতে আছে ৰেডত আপোনালোকে বুকিং কৰিব পাৰিব 10 গৰাকী বুকিং লোৱা হ'ব স্ক্ৰীনশ্বট ল'ব আৰু সোনকালে মেছেজ কৰিব অনলি 720 বিহু চেলত দিয়া গৈছে নেক্সট আৰু এটা বৰ ধুনীয়া বিয়াত পিন্ধিব পৰা কালেকশ্যন হয় বৰফি ডিজাইনত আছে আৰু ইয়াতে চেইনো দিয়া গৈছে তলত ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব সৰু বিয়াত যদি আপোনালোকে ব্ৰাইড হিচাপত পিন্ধিব ইচ্ছা কৰে পিন্ধিব পাৰিব খুব ধুনীয়া কালেকশ্যন হয় বেক চাইডে টাৰ্চেলো আছে এডজাষ্ট কৰি পিন্ধিব পৰা নে ইয়াৰিংছবোৰ বহুত বেছি ধুনীয়া অনলি এইটো 550 দিয়া গৈছে মাত্ৰ 550 টকাত ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব অনলি 550 ৰুপিছত লাভ কৰি আছে ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব লং আছে যিহেতু আপোনালোকে টাৰ্চেলো এডজাষ্ট কৰি পিন্ধিব পাৰিব আৰু এটা এনেকুৱা ধৰণৰ ৰেড আৰু ব্লেক কম্বিনেশ্যনত আছে খুব ধুনীয়া ইয়াৰিংছবোৰ আপোনালোকে দেখি আছে সেটটো আপোনালোকক দেখুৱাইছোঁ বিৰাট ধুনীয়া এটা কালেকশ্যন হয় ইয়াৰ তলতো এনেকৈ চেইনৰ ডিজাইন কৰা আছে আপোনালোকে যদি এইটোত ব্লেক টাৰ্চেলো বিচাৰে ব্লেক টাৰ্চেলো দিয়া হ'ব মই ৰেডত লগাই দেখুৱাইছোঁ সেম প্ৰাইচ 550 ৰুপিছত ল'ব পাৰিব স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব অনলি 550 ৰুপিছৰ কালেকশ্যন হয় সোনকালে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বিৰাট ধুনীয়া কালেকশ্যন অনলি 550 এই ফুলৰ সেটটো 399 হয় আৰু বিহু চেলত মাত্ৰ 24 ঘণ্টাৰ কাৰণে অফাৰ দি দিছোঁ 350 টকাত লাভ কৰিব যোনে আগতে বুক কৰে তেওঁলোকে পাব এইটো ব্লু কালাৰ আৰু ব্লেক কালাৰত আছে বৰ্তমান ব্লু আৰু ব্লেকত যোনসকলে বুক কৰিব বিচাৰিছে 350 ৰ 24 ঘণ্টাৰ ভিতৰত বুক কৰিলে আপোনালোকে এইটো অফাৰ প্ৰাইজত পাব যিহেতু 399 হয় 24 ঘণ্টাৰ ভিতৰত বুক কৰিলে 350 ৰুপিছত লাভ কৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব ব্লু আৰু ব্লেক দুটা কালাৰ আছে যিসকলে মটৰমণি চেইনৰ কালেকশ্যন বিচাৰি থাকে তেওঁলোকৰ কাৰণে এই প্ৰডাক্টটো দেখুৱাইছোঁ খুব ধুনীয়া মটৰমণি চেইনে থাকিব ইয়াৰিংছ থাকিব এইযোৰ আৰু এইটো ডুগডুগি ডিজাইন কৰা আছে নেট ডিজাইনত আছে বিৰাট বেছি ধুনীয়া আৰু পুৰা হেভি কালেকশ্যন হয় অনলি 299ত দিয়া গৈছে এইটো আপোনালোকে ৰেড ব্লেকতো পাই যাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব চেইনডাল দীঘল আছে 26 ইঞ্চত আছে অনলি 299ত ল'ব বিচাৰিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 299ত ল'ব পাৰিব 650 ৰুপিছৰ এই ঢোলটো আপোনালোকে বিহু চেলত আজি লাভ কৰি আছে 600ত 50 ৰুপিছ এটা ডিছকাউণ্ট পাব 600ত লাভ কৰি আছে ইয়াৰিংছ হেংগিঙত থাকিব বেক চাইডে টাৰ্চেল আছে আৰু খুব ধুনীয়া এটা কালেকশ্যন অনলি 600ত পাই আছে বিহু চেলত 600ত পাব সোনকালে বুক কৰি ল'ব আৰু এটা জাপি দেখুৱাইছোঁ আপোনালোকে আজি চেলত পাব এইটো চাওক খুব মৰম লগা এটা জাপি বেক চাইডটো চাই লওক আৰু এইটো দীঘল জাপি হয় ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব খুব ধুনীয়া এটা ৱেডিং কালেকশ্যন হয় ইয়াৰিংছ থাকিব এইযোৰ আৰু ইয়াৰ কালাৰ অপশ্যনো পাই যাব এইটোৰ প্ৰাইচটো হৈছে 850 ৰুপিছ 850 ৰুপিছ আজি আপোনালোকে অফাৰ মূল্যত পাই আছে মাত্ৰ 720 ৰুপিছ 720 টকাত লাভ কৰি আছে ইয়াৰ কালাৰ অপশ্যন যিটো আছে সেইটো দেখুৱাই দিছোঁ 720 ৰুপিছতে লাভ কৰিব এইটো মাল্টি কালাৰত আছে তিনিটা কালাৰ থাকিব ব্লু বেক চাইডে টাৰ্চেল আছে গ্ৰীণ আৰু ৰেড তিনিটা জাপিটোতো তেনেকুৱা কালাৰে আছে 720 ৰুপিছত দিয়া গৈছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এই চাওক ডাঙৰ চাইজৰ এটা জাপি হয় কোৱালিটি বহুতখিনি ভাল পাব অনলি 720 720 টকাত লাভ কৰি আছে দুটা কালাৰ আছে ৰেড দেখুৱালোঁ আৰু মাল্টি কালাৰ যিটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব 840 ৰুপিছৰ এই প্ৰডাক্টটো আপোনালোকে লাভ কৰি আছে অনলি 720 টকাত বিহু চেলৰ কাৰণে আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ কাৰণ ভিডিঅ'টো বহুতখিনি লং হৈছে নেক্সট ভিডিঅ'ত আকৌ চেলৰ কালেকশ্যন লৈ আহিম ধুনীয়া ধুনীয়া নতুন কালেকশ্যনৰ সৈতে আৰু আজি দেখা কালেকশ্যনখিনি আপোনালোকে যদি ল'ম বুলি ভাবিছে দেৰি নকৰিব কাৰণ নেক্সট প্ৰডাক্ট আকৌ বেলেগ বেলেগ ডিজাইন আহিব এইখিনি থাকে বা নাথাকে সেইটোও চিয়ৰিটি নহয় যে ৰিষ্টক হ'ব গতিকে ল'ম বুলি ভাবিলে দেৰি নকৰি সোনকালে বুক কৰি ল'ব আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আপোনালোকে ইমান সময় ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু কমেণ্ট কৰি জনাব আপোনালোকে নেক্সট কেনেকুৱা ধৰণৰ কালেকশ্যন বিচাৰে